টি-টুৱেণ্টি বিশ্বকাপত ভাৰতৰ অধিনায়ক কোন? জনালে বিচিচিআই। দুইজনৰ পৰা আৰম্ভ হ'ব টি-টুৱেণ্টি বিশ্বকাপ 2024। ৱেষ্ট ইণ্ডিজ আৰু আমেৰিকাৰ ভূমিত অনুষ্ঠিত হ'ব এই প্ৰতিযোগিতা। পাঁচ মে'ত আয়াৰলেণ্ডৰ বিৰুদ্ধে লীগ মেচেৰে অভিযান আৰম্ভ কৰিব টীম ইণ্ডিয়াই। ভাৰতীয় দল ঘোষণা কৰিবলৈ বহুদিন বাকী। সমাগত আই পি এলৰ সময়তেই খেলুৱৈসকলৰ ফৰ্ম আৰু ফিটনেছ বিচাৰ বিবেচনা কৰি গঠিত হ'ব ভাৰতীয় দল। কিন্তু আসন্ন টি টুৱেণ্টি বিশ্বকাপত ভাৰতীয় দলত কোনে নেতৃত্ব দিব তাক লৈ দীৰ্ঘদিন জল্পনা কল্পনা চলিছে। অৱশেষত সকলো জল্পনা কল্পনাৰ অৱসান ঘটালে বিচিচিআই সচিব জয় শ্বাহে। বিগত 2020 টি টুৱেণ্টি বিশ্বকাপৰ পিছৰে পৰা ভাৰতীয় দলক টি টুৱেণ্টি ক্ৰিকেটত নেতৃত্ব দিছে হাৰ্দিক পাণ্ডিয়াই। বৰ্তমান আগতৰ বাবে খেলপথাৰৰ পৰা বাহিৰত আছে তেওঁ। কেতিয়া দললৈ উভতিব তাক লৈ কোনো নিশ্চয়তা নাই। আনহাতে 2022 টি টুৱেণ্টি বিশ্বকাপৰ পিছৰে পৰা টি টুৱেণ্টি আন্তঃৰাষ্ট্ৰীয় মেচ খেলা নাই ৰোহিত শৰ্মাই। আফগানিস্তান ছিৰিজৰ পৰা টি টুৱেণ্টি দললৈ উভতিছে হিটমেন। এদিনীয়া বিশ্বকাপৰ পিছত টি টুৱেণ্টি বিশ্বকাপতো ভাৰতীয় দলৰ দায়িত্ব থাকিব ৰোহিত শৰ্মাৰ কান্ধত। খান্দেৰীৰ সৌৰাষ্ট্ৰ ক্ৰিকেট এছ'চিয়েচন ষ্টেডিয়ামৰ নাম পৰিৱৰ্তন অনুষ্ঠানত ৰাজহুৱাকৈ এই কথা প্ৰকাশ কৰিলে বিচিচিআইৰ সচিব জয় শ্বাহে। ভাৰতীয় ক্ৰিকেট বৰ্ডৰ সচিবগৰাকীয়ে কয়, 2023 এদিনীয়া বিশ্বকাপত ক্ৰমাগত 10খন মেচ জিকিলেও আমি ট্ৰফি জিকিব পৰা নাই, কিন্তু আমি হৃদয় জিকিছিলোঁ। মই আপোনালোকক প্ৰতিশ্ৰুতি দিব বিচাৰোঁ যে 2024 চনত ৰোহিত শৰ্মাৰ অধিনায়কত্বত বাৰ্বাডোজত টি টুৱেণ্টি বিশ্বকাপ জিকিম। নিউজ ডেস্ক ৰিপোৰ্ট, অলিম্পিয়া স্পৰ্টছ।